মশ্রিয়ে টাইমেটৰ প্ৰতিজন দৰ্শকৰ বাবে লৈ আহিছো এই মুহূৰ্তত এক গুৰুত্বপূৰ্ণ বাতৰি। GMCHত সংঘটিত হৈছে এক চাঞ্চল্যকৰ ঘটনা। GMCHৰ এজন বিষয়াৰ অধিক হেঁচা সহ্য কৰিব নোৱাৰি এজন কৰ্মচাৰীয়ে চৰম সিদ্ধান্ত গ্ৰহণ কৰাৰ এক ভয়ংকৰ অভিযোগ উত্থাপিত হৈছে। বিষয়াজনৰ সৈতে এক কাজিয়াত লিপ্ত হোৱাৰ পাছতে যুৱকজনে এক বিষাক্ত ইনজেকচন নিজৰ গাত খুচি লয় বুলি আৰু তাৰ পাছতে চৰম সিদ্ধান্ত গ্ৰহণ কৰাৰ অভিযোগ GMCHত। বিষয়ার হেঁচা সহ্য করিব নোৱাৰি চৰম সিদ্ধান্ত কৰ্মচাৰী বুলি অভিযোগ। দেহত বিষাক্ত ইনজেকশন লৈ চৰম পন্থা ICU টেকনিশিয়ানৰ আৰু জ্যেষ্ঠ বিষয়াৰ সৈতে কাজিয়া কৰাৰ পাছতে এই সিদ্ধান্ত গ্ৰহণ কৰিছে যুৱকজনে বুলি সন্দেহ। পাপু দাস নামৰ যুৱকজন GMCHৰ ICU টেকনিশিয়ান আছিল। মাত্র তিনি সপ্তাহ পূর্বে কর্ম যোগদান করেছিল পাপু দাসে। আর জ্যেষ্ঠ বিষয়া দিয়া মানসিক নির্যাতন সহিব নোৱাৰি চৰম সিদ্ধান্ত লোৱা বুলি অভিযোগ উত্থাপিত হৈছে। গুৱাহাটী মেডিকেল কলেজ হস্পিটালৰ কর্তৃপক্ষৰ বিৰুদ্ধে এই গুৰুতৰ অভিযোগ। এক চাঞ্চল্যকৰ ঘটনা সংঘটিত হ'ল। এইগৰাকী যুৱক পাপু দাস নামৰ এইগৰাকী যুৱকে মাত্ৰ কেইটামান দিন পূৰ্বে GMCHত ICUৰ টেকনিচিয়ান হিচাপে যোগদান কৰিছিল চাকৰিত। কিন্তু যোগদান কৰাৰ তিনিটা সপ্তাহ পাছতে এক চাঞ্চল্যকৰ ঘটনা সংঘটিত হ'ল। এই যুৱকজনে এজন বিষয়াৰ সৈতে কাজিয়াত লিপ্ত হোৱাৰ পাছতে চৰম সিদ্ধান্ত গ্ৰহণ কৰে বুলি অভিযোগ উত্থাপিত হৈছে। GMCHৰ এজন বিষয়াই অধিক হেঁচা প্ৰয়োগ কৰাৰ বাবে এইজন যুৱকে এনেধৰণৰ সিদ্ধান্ত গ্ৰহণ কৰে বুলি অভিযোগ উত্থাপিত হৈছে। এই ঘটনা সন্দৰ্ভত কিছু সবিশেষ তথ্য জানিবলৈ মই পোনে পোনে সংযোগ স্থাপন কৰিবলৈ চেষ্টা কৰিছোঁ। আমাৰ সাংবাদিক সমীৰণ বৰ্তমান সময়ত সেই স্থানত উপস্থিত আছে। সমীৰণ, GMCHত গুৱাহাটী মেডিকেল কলেজ হস্পিটেলত যি এক চাঞ্চল্যকৰ ঘটনা সংঘটিত হৈছে, এজন বিষয়াৰ বিৰুদ্ধে অভিযোগ উত্থাপিত হৈছে, এজন যুৱকে আত্মহনন অথবা যুৱকজনে এক চৰম সিদ্ধান্ত গ্ৰহণ কৰাৰ ক্ষেত্ৰত, সেই সন্দৰ্ভত GMCHৰ কৰ্তৃপক্ষৰ তৰফৰ পৰা বৰ্তমান পৰ্যন্ত কোনো মন্তব্য কৰা হৈছে নেকি? হয়, আপুনি উল্লেখ কৰিছে যে গুৱাহাটী মেডিকেল কলেজ হস্পিটেলৰ পাপু দাস নামৰ এজন টেকনিচিয়ানে, ICU টেকনিচিয়ানে শীৰ্ষ বিষয়াৰ অত্যাচাৰ, মানসিক অত্যাচাৰ সহ্য কৰিব নোৱাৰি ইতিমধ্যে আত্মহনন কৰিছে আৰু তাৰ পাছতে এতিয়া চাঞ্চল্যৰ সৃষ্টি হৈছে গুৱাহাটী মেডিকেল কলেজত। গুৱাহাটী মেডিকেল কলেজত ICU টেকনিচিয়ান হিচাপে তেখেতে তিনি সপ্তাহ পূৰ্বে তেখেতে যোগদান কৰিছিল আৰু তিনি সপ্তাহ পূৰ্বে যোগদান কৰিয়ে যি শীৰ্ষ বিষয় আছে, শীৰ্ষ বিষয়ে তেখেতক মানসিকভাৱে কামৰ প্ৰেছাৰ দিছিল আৰু মানসিকভাৱে কামৰ প্ৰেছাৰ দিয়াৰ পাছতে তেখেতে মৃত্যুবৰণ কৰিবলগীয়া হৈছে আৰু তাৰ পাছতে সমগ্ৰ গুৱাহাটী মেডিকেল কলেজতে এটা চাঞ্চল্যৰ সৃষ্টি হৈছে। কিয়নো গুৱাহাটী মেডিকেল কলেজত তেখেতে ICU টেকনিচিয়ান হিচাপে যোগদান কৰিছিলে আৰু যোগদান কৰাৰ তিনি সপ্তাহৰ পাছতে তেখেতে মৃত্যু হৈছে আৰু তেখেতৰ নাম হৈছে পাপু দাস। আপুনি ইতিমধ্যে উল্লেখ কৰিছে আৰু পাপু দাসে তিনি সপ্তাহ পূৰ্বে যোগদান কৰি আজিৰ দিনটো কালিৰ নিশাৰ ভাগত তেখেতে মৃত্যুবৰণ কৰিবলগীয়া হৈছে। কিন্তু বৰ্তমানলৈকে GMC কৰ্তৃপক্ষই তেখেতৰ মৃত্যুক লৈ স্পষ্টীকৰণ দিয়া নাই। হয়তো কিছু সময়ৰ পাছতে গুৱাহাটী মেডিকেল কলেজ হস্পিটেলৰ কৰ্তৃপক্ষই তেখেতৰ মৃত্যু কেনেদৰে হ'বলৈ পালে বা কেনেদৰে হ'ল সেই বিষয়ে ক'ব। কিন্তু বৰ্তমানলৈকে গুৱাহাটী মেডিকেল কলেজ হস্পিটেলৰ কৰ্তৃপক্ষই কোনো ধৰণৰ মন্তব্য দিয়া নাই আৰু গোটেই সমগ্ৰ ঘটনাটো তেখেতসকলে গাপ দিয়াৰ চেষ্টা কৰিছে। কিন্তু ইতিমধ্যে তেখেতৰ পৰিয়ালে অভিযোগ আনিছে যে শীৰ্ষ বিষয়াৰ অত্যাচাৰ চলিছিলে আৰু অত্যাচাৰ চলোৱাৰ পাছতে তেখেতে এনেধৰণৰ ঘটনা ঘটিব পাৰিছিল আৰু ঘৰৰ পৰিয়ালৰ লগত তেখেতে বাৰে বাৰে কৈ আছিলে যে শীৰ্ষ বিষয়াসকলে তেখেতক হেঁচা প্ৰয়োগ কৰিছে, মানসিকভাৱে হেঁচা প্ৰয়োগ কৰিছে ঘৰৰ পৰিয়ালৰ লোকসকলৰ পৰা ইতিমধ্যে আমি গম পাইছোঁ আৰু সম্ভৱ হ'লে আমি ঘৰৰ পৰিয়ালৰ লোকৰ পৰা মন্তব্য কিছু সময়ৰ পাছত ঘৰৰ পৰিয়ালৰ মন্তব্য আমি জানিবলৈ দিম টাইমেটৰ দৰ্শকসকলে। কিন্তু ক'ব লাগিব যে গুৱাহাটী মেডিকেল কলেজত এই ৰহস্যজনকভাৱে মৃত্যুক সাৱটি দলে পাপু দাস নামৰ নলবাৰীৰ যুৱকজনে আৰু তিনি সপ্তাহ পূৰ্বে ইতিমধ্যে যোগদান কৰিছিলে ICU টেকনিচিয়ান হিচাপে। আমি দৃশ্যাংশ দেখিবলৈ অনুৰোধ কৰিছোঁ। ৰাকেশক বিষাক্ত ইনজেকশ্যন ল'লে আৰু বিষাক্ত ইনজেকশ্যন লৈ পেলাই কালিৰ নিশাৰ ভাগত তেখেতে মৃত্যুবৰণ কৰিবলগীয়া হ'ল আৰু তাৰ পাছতে গুৱাহাটী মেডিকেল কলেজ হস্পিটেল কৰ্তৃপক্ষই কিন্তু সমগ্ৰ ঘটনাটো গাপ দিয়াৰ চেষ্টা চলাইছিল। কিন্তু তেখেতৰ পৰিয়ালৰ লোকে অভিযোগ আনিছে যে তেখেতক তিনি সপ্তাহ যেতিয়া যোগদান কৰিছিলে, যোগদান কৰাৰ কিছু সময়ৰ পাছতে কিছু কাম কৰিব জনা নাছিল আৰু তাৰ বাবে তেখেতৰ শীৰ্ষ পৰ্যায়ৰ বিষয়াই তেখেতক
মানসিকভাৱে অত্যাচাৰ চলাইছিলে, কাম কৰিব নজনাৰ অভিযোগ আনিছিলে আৰু বেছি সময়কৈ কাম কৰিবলৈ দিছিলে আৰু তাৰ পাছতে কিন্তু তেখেতে এনেদৰে চৰম সিদ্ধান্ত গ্ৰহণ কৰিলে যাৰ ফলত বিষাক্ত ইনজেকশ্যন ল'লে, বিষাক্ত ইনজেকশ্যন লোৱাৰ কিছু সময়ৰ পাছতে মৃত্যু হ'ল আৰু মৃত্যু হোৱাৰ পাছতে কিন্তু গুৱাহাটী মেডিকেল কলেজ হস্পিটেল কৰ্তৃপক্ষ সমগ্ৰ ঘটনাটো গাপ দিয়াৰ চেষ্টা চলাইছিলে। তেখেতে আই চি ইউ টেকনিচিয়ান হিচাপে কৰ্মৰত আছিলে, পুনৰবাৰ কৈছোঁ যে তেখেতে আই চি ইউ টেকনিচিয়ান হিচাপে কৰ্মৰত হোৱা মাত্ৰ 3 সপ্তাহ হৈছিল আৰু 3 সপ্তাহৰ পাছতে তেখেতে এনেধৰণৰ সিদ্ধান্ত গ্ৰহণ কৰিবলগীয়া হৈছিলে। কিন্তু ঘৰৰ পৰিয়ালে অভিযোগ আনিছে আৰু এই অভিযোগ কিমান সঁচা কিমান মিছা এই কথা বৰ্তমানলৈকে ক'ব নোৱাৰি, কিন্তু ঘৰৰ পৰিয়ালৰ অভিযোগ মৰ্মে তেখেতে মানসিক অত্যাচাৰ চলোৱা হৈছিল আৰু মানসিক অত্যাচাৰ চলোৱাৰ পাছতে তেখেতে মৃত্যুবৰণ কৰিবলগীয়া হৈছে আৰু তাৰ পাছতে কিন্তু গুৱাহাটী মেডিকেল কলেজ হস্পিটেল কৰ্তৃপক্ষ বৰ্তমানলৈকে কোনো ধৰণৰ মন্তব্য দিয়া নাই। হয়তো কিছু সময়ৰ পাছতে গুৱাহাটী মেডিকেল কলেজ হস্পিটেল কৰ্তৃপক্ষ সমগ্ৰ ৰহস্যজনকভাৱে মৃত্যু হোৱাৰ খবৰটোৰ বিষয়ে স্পষ্টীকৰণ দিব, কিন্তু ঘৰৰ পৰিয়ালৰ অভিযোগ অনুসৰি তেখেতক কামৰ হেঁচা দিছিল আৰু কামৰ হেঁচা দিয়াৰ বাবে তেখেতে মৃত্যুবৰণ কৰিবলগীয়া হৈছে। শ্ৰী হয় সমীৰণ, সবিশেষ তথ্য জনোৱাৰ বাবে এই মুহূৰ্তত আপোনাক ধন্যবাদ জ্ঞাপন কৰিছোঁ। আৰু দেখিবলৈ পোৱা গৈছে এজন যুৱকে পৰিয়ালে এনেধৰণৰ অভিযোগ উত্থাপিত কৰিছে যে পাপু দাস নামৰ নলবাৰীৰ এইজন যুৱকে চৰম সিদ্ধান্ত গ্ৰহণ কৰে, কিয়নো জি এম চি এইচৰ যি কৰ্তৃপক্ষৰ তৰফৰ এজন বিষয়া আছিল সেই বিষয়াৰ তৰফৰ পৰা বহুত হেঁচা দিয়া হৈছিল কামৰ ক্ষেত্ৰত আৰু সেই হেঁচা দিয়াৰ বাবে যুৱকজনে বিষাক্ত ইনজেকশ্যন লয় আৰু তাৰ পাছতেই মৃত্যুক সাৱটি লয় যুৱকজনে। আৰু আমাৰ সাংবাদিক সমীৰণে জনোৱা অনুসৰি এই সন্দৰ্ভত এই পৰ্যন্ত কিন্তু কোনো ধৰণৰ মন্তব্য কৰা হোৱা নাই জি এম চি এইচৰ কৰ্তৃপক্ষৰ তৰফৰ পৰা। পৰৱৰ্তী সময়ত যদিহে জি এম চি এইচৰ কৰ্তৃপক্ষই এই সন্দৰ্ভত কিছু বিশেষ মন্তব্য কৰে তেন্তে সেই সন্দৰ্ভত টাইম মিডৰ প্ৰতিজন দৰ্শকক জনোৱা যাব। কিন্তু এই যি ঘটনা সংঘটিত হ'ল গুৱাহাটী মেডিকেল কলেজ হস্পিটেলত, সেই ঘটনাই ইতিমধ্যেই তীব্ৰ চাঞ্চল্যৰ সৃষ্টি কৰিছে।